মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আচুৰ প্ৰশ্ন, অসমৰ জনগণক কি প্ৰতিশ্ৰুতি দিছিল বিজেপিয়ে? মুখ্যমন্ত্ৰী আসনত বহুতে, মন্ত্ৰীসকলে আসন বহুতে, বিধায়কসকলক আসনত বহুতে, যিটো ৰাইজক প্ৰতিশ্ৰুতি আছিল, সেই প্ৰতিশ্ৰুতি আছিল আসাম একৰ। কি প্ৰতিশ্ৰুতিৰ ভিত্তিত দিছপুৰৰ গাদীত বহিছিল সোণোৱাল? বাংলাদেশী বহিষ্কাৰ চুক্তি ৰূপায়ণৰ প্ৰতিশ্ৰুতি কত হেৰাল? বিধানসভাত বহাৰ কাৰণে, মুখ্যমন্ত্ৰী, মন্ত্ৰী আৰু বিধায়কৰ আসনত বহিবৰ কাৰণে হিন্দু বাংলাদেশী ভোট ল'ম বুলি তেওঁলোকে কিন্তু ইলেকশ্যন খেলা নাছিল, আৰু সেইটো খেলা হ'লে নিজিকিলে। একালত আচুক নেতৃত্ব দিয়া সৰ্বানন্দ সোণোৱালক সম্প্ৰতি জাতিৰ খিলঞ্জীয়া বিৰোধী বিশ্বাসঘাতক আখ্যা দিছে তেওঁৰ এই সতীৰ্থ আচুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ ৰাজ্য উত্তাল হৈ থকাৰ সময়ত একালৰ জাতীয় নায়ক আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল এতিয়া খিলঞ্জীয়া বিৰোধী। কেপ জাপি দিব বিচৰা কেন্দ্ৰৰ বিৰুদ্ধে নিমাত একালৰ জাতীয় নায়ক সেইগৰাকী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আচুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ প্ৰশ্ন, দিছপুৰৰ গাদীত বহাৰ আগতে কি প্ৰতিশ্ৰুতি দিছিল সোণোৱাল নেতৃত্বাধীন বিজেপিয়ে? কেন্দ্ৰীয় চৰকাৰে একমাত্ৰ অবৈধ বাংলাদেশীৰ ভোটৰ কাৰণে অসম চুক্তিক উলংঘা কৰি অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ জলাঞ্জলি দি খিলঞ্জীয়া বিৰোধী সাম্প্ৰদায়িক অসাংবিধানিক কেপ আমাৰ ওপৰত জাপি দিব বিচাৰিছে। এই কথা আমি মানি নলওঁ। বিৰুদ্ধে ধাৰাবাহিকভাৱে আন্দোলন চলিছিল আৰু ধাৰাবাহিকভাৱে আন্দোলন চলিব। মুখ্যমন্ত্ৰী আসনত বহোঁতে, মন্ত্ৰীসকলে আসন বহোঁতে, বিধায়কসকলক আসনত বহোঁতে, যিটো ৰাইজক প্ৰতিশ্ৰুতি আছিল, সেই প্ৰতিশ্ৰুতি আছিল আসাম একৰ। বিধানসভাত বহাৰ কাৰণে, মুখ্যমন্ত্ৰী, মন্ত্ৰী আৰু বিধায়কৰ আসনত বহিবৰ কাৰণে হিন্দু বাংলাদেশী ভোট ল'ম বুলি তেওঁলোকে কিন্তু ইলেকশ্যন খেলা নাছিল, আৰু সেইটো খেলা হ'লে নিজিকিলেহেঁতেন। এইখন ভীষণ ডকুমেণ্টৰ কাৰণে আমি অসমৰ ৰাইজে হিলদল ভাঙি ভোট দিলে, অসম চৰকাৰ গঠন হ'ল, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ল, আন আনবিলাক মন্ত্ৰী বিধায়ক হ'ল। 85% মানুহে হিলদল ভাঙি ভোট দিছিল। কিয়? তেওঁলোকে কৈছিল অসম চুক্তি ৰূপায়ণ কৰিম। এইখনত ক'তো হিন্দু বাংলাদেশী ৰখাৰ কথা নাই। এই চুক্তি ৰূপায়ণ কৰিম বুলিহে তেওঁলোকে অসম চৰকাৰ গঠন কৰিব পাৰিছে। 10 ডিচেম্বৰত অসম উত্তৰ পূৰ্বাঞ্চল বন্ধৰ আহ্বান জনাইছে, স্বতঃস্ফূৰ্ত বন্ধ পালনৰ আহ্বান জনাইছে আচু নেচসহ 30 সংগঠনে। 7-8 ডিচেম্বৰত অসমৰ প্ৰতিখন গাঁও এলেকাত আচুৰ জোৰ সমতল। 13 ডিচেম্বৰত গুৱাহাটীত আচুৰ গণ অনশন। অসমৰ ৰাইজক অহা 10 ডিচেম্বৰ তাৰিখটোক স্বতঃস্ফূৰ্তভাৱে অসম বন্ধ পালন কৰিবৰ কাৰণে আহ্বান জনাইছে। 10 বছৰৰ ভিতৰত আচুৱে বন্ধ দিছে, নেচুৱে বন্ধ দিছে, অকল কেবৰ কাৰণে? সদৌ অসম ছাত্ৰ সন্থাই আজি সেইকাৰণে এলানি কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ। অহা 7 আৰু 8 তাৰিখ, মানে আজি আৰু অহাকালি, জোৰলৈ শোভাযাত্ৰা হ'ব সমগ্ৰ অসমৰ আঞ্চলিকে আঞ্চলিকে। পৰৱৰ্তী পৰ্যায়ত অহা 9 তাৰিখে বিলখন, যিদিনাখন টেবুলিং হৈছে যিহেতু, যদি 9 তাৰিখে বিলখন আহে, লগে লগে সমগ্ৰ অসমত বিলখন দাহ কৰি দিয়া হ'ব। আৰু পৰৱৰ্তী পৰ্যায়ত অহা 10 ডিচেম্বৰ তাৰিখে উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠনে ইতিমধ্যে যিহেতু অসম বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিছে, আমি স্বতঃস্ফূৰ্ত অসম বন্ধৰ প্ৰতি সদৌ অসম ছাত্ৰ সন্থাই আমি সমৰ্থন আগবঢ়াইছোঁ। সম্প্ৰতি ৰাজ্যত ৰাজতন্ত্ৰ নে ফেচিবাদী শাসন ব্যৱস্থা চলি আছে। ছাত্ৰ সমাজৰ গণতান্ত্ৰিক আন্দোলন দমন কৰিবলৈ সাহস নকৰিব এই বিজেপিৰ চৰকাৰে। চৰকাৰ লৈ হুংকাৰ আছো আৰু আপোনালোকেও আন্দোলন কৰি গৈ সেই জেগাত বহিছে, ছাত্ৰ আন্দোলন কৰি, ৰাইজৰ আন্দোলন কৰিয়ে তাত বহিছে। গতিকে আন্দোলন দমন কৰিবলৈ চেষ্টা নকৰিব। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰখনকো আমি কঠোৰভাৱে সকীয়াই দিব খুজিছোঁ। এই শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন দমন কৰিবলৈ চেষ্টা নকৰিব, নিতিকিব, উফৰি যাব। গণতান্ত্ৰিক আন্দোলন, ৰাইজৰ আন্দোলন, ৰাইজৰ আন্দোলন দমন কৰিবলৈ চেষ্টা নকৰিব। এটা কথা কৈ থ'ব খুজিছোঁ, অসমীয়া অসমীয়া মানুহৰ স্বাভিমানত যদি কোনোবাই হাত দিব খুজিছে, তেতিয়াহ'লে জুইৰ সৈতে খেলা কৰিব খুজিছে। আগন্তুক দিনত আমি কৈ থ'ব খুজিছোঁ, যিসমূহ শক্তিয়ে এই কথা বুজি পোৱা নাই, অসমীয়া মানুহৰ স্বাভিমানক নিশেষ কৰিম বুলি যদি ভাবিছে, তেতিয়াহ'লে জানি থওক, আজি আমি ঘোষণা কৰিব খুজিছোঁ, তেনেহ'লে তোমালোকে জুইৰ লগত খেলা কৰিবলৈ আহিছে। ভিডিঅ' জাৰ্নেলিষ্ট দীপজ্যোতি কাকতিৰ সৈতে লক্ষ্যজিৎ বৰুৱা, আছাম টক্স, গুৱাহাটী।